এভৰিৱান মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো সকলোৰে খবৰ বহুত বেছি ভাল আমাৰো ভাল থাম্বনেইল চাই চাগে আপোনালোকে গম পাইছে আজি ভিডিঅ'টো কিহৰ ওপৰত হ'ব হয় আজি মই লৈ আহিছো আপোনালোকলৈ কেজুমান ডিজাইনাৰ মেখেলা চাদৰ মই নিজেই ডিজাইন কৰা হয় এই মেখেলা চাদৰ কেজু গতিকে মই ভাবিলো যে আপোনালোককো দেখুৱাও মই কেনেকুৱা ধৰণৰ মেখেলা চাদৰ বনাও তাকে বোলো আপোনালোকৰ লগত শেয়াৰ কৰো আৰু আপোনালোকে যদি ইচ্ছা কৰে তেতিয়া হলে মোৰ পৰা লবও পাৰিব পছন্দ হলে আৰু নহলেও আপোনালোকে এনেদৰে বনাই পিন্ধিবও পাৰিব গতিকে ডিজাইন সমূহ দেখুৱাও বুলি ভাবিলো গতিকে বলক দেৰি নকৰো আজি ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমে দেখুৱাও মই এজোৰ মিক্স পাটৰ মেখেলা চাদৰ এজোৰ মই মিক্স পাটত কটন সিল্কত এটো মিচিং ডিজাইনত প্ৰিন্টেড ডিজাইন কৰিছো এয়া চাওকচোন আৰু বিৰাট ধুনিয়া হয় কাপোৰজোৰ যে পিন্ধিলে মানে ভাল লাগিব আৰু হোৱাইট হয় হোৱাইটত হোৱাইট কাপোৰ বিলাক ইনেও ভাল লাগে আৰু সকলো অকেজনতে হোৱাইট কাপোৰ বিলাক পিন্ধিব পাৰি নহয় নে আৰু এটো চাওকচোন প্ৰিন্টেডত এনেকে মিচিং ডিজাইনৰ প্ৰিন্টেড হয় দে এটো মানে এইবিলাক ডিজাইনটো মিচিং ডিজাইন বুলি কয় এই প্ৰিন্টেড কাপোৰটো লগাই পেলাই মানে মই ডিজাইন কৰিছো ধুনিয়াকৈ আৰু পাৰিটো ডাবল পাৰি ৰাখিছো বিৰাট ধুনিয়া লাগে মানে নহলে এই আঁচলটো চাওকচোন আঁচলটো একদম হেভিকে ৰাখিছো এয়া আৰু লগতে এইখন হল চাদৰখন ধুনিয়াকৈ দহি সহি কৰি দিছো এক এনেদৰে মিটাৰ কাপোৰ আনি পেলাই বনাইছো আৰু আপোনালোকে যদি ইচ্ছা কৰে লব পাৰিব মোৰ লগত নহলে মোৰ পৰা নহলে আকৌ নিজেও আপোনালোকে বনাই পিন্ধিব পাৰিব এই ডিজাইনটো এটো দেখাইছো ধুনিয়াকৈ মানে ব্লাউজটো সিলাই পিন্ধিলে বিৰাট ধুনিয়া লাগিব এতিয়াতো মই ব্লেক ব্লাউজ পিন্ধি আছো না ব্লেকৰ লগত এনেদৰে দেখাইছো আৰু তথাপি ব্লেকৰ লগতো মিলি গৈছে চাওক এই যোৱাৰ চাদৰখন এইখন আৰু মেখেলাখন একদম পুৰা মেখেলাখন মানে হেভিকে ৰাখিছো দেই এখন মেখেলাখন ধুনিয়াকৈ পাৰ্টিটো আপোনালোকে পিন্ধি যাব পাৰিব এয়া চাওকচোন মেখেলাখন পুৰা এনেদৰে মই পিন্ধা ফটো লগাই দিম তেতিয়া ভালদৰে ধৰিব পাৰিব এখন মেখেলাখনো মিক্স পাতে হয় এয়া এজোৰ আৰু ইয়াৰে ব্লাউজ পিসো আছে ব্লাউজ পিসটো এটো হাতত ধুনিয়াকৈ হেভিকে ফুল স্লিভো চিলাব পাৰিব আৰু এটো মানে হেৰি হয় ব্লাউজ পিসৰ কাপোৰটো হৰকৈ ৰাখিছো এজোৰ মিক্স পাটৰ মই ফটো লগাই দিম বাৰু দেই কাপোৰজোৰৰ নেক্সট এজোৰ দেখুৱা অৰ্গেনজাত হয় এজোৰ অৰ্গেনজাত মেটেৰিয়েলত ৰাখিছো কাপোৰজোৰ এজোৰ অৰ্গেনজাত এজোৰ চাদৰখন অৰ্গেনজাত হয় আৰু মেখেলাখন এপল সিল্কত হয় চাদৰখন গুটে হোল বডিতে এনেদৰে এমব্ৰয়ডাৰী জাৰি আৰু সিকোয়েন্সৰ ওয়াৰ্ক কৰা আছে এয়া চাওকচোন সাইডটো এনেদৰে মই হেৰি কৰিছো এই সিলভাৰ কালাৰ লেসটো লগাই দিছো সিলভাৰ কালাৰ লেসটো লগোৱাৰ কাৰণে কাপোৰজোৰ বেছি গৰ্জিয়াস কৰি তুলিছে এজোৰত মই দহি কৰা নাই দহি কৰিবলৈ বাকি আছে বাৰু এয়া পাৰ্পল কালাৰ হয় যে পাৰ্পল কালাৰত মানে এই সিলভাৰ কালাৰটোৱে মানে বিৰাট ধুনিয়া লাগিছে আৰু লেসটো মই এয়া সিকোয়েন্স ওয়াৰ্কৰ মানে লেস লগাই দিছো যে সেইকাৰণে বহুত বেছি ধুনিয়া লাগিছে এজোৰ সব অৰ্গেনজা হয় খুব সফট অৰ্গেনজাটো হয় দে এটা কম দামী অৰ্গেনজাও আছে কিন্তু হেতু নহয় কিন্তু মেটেৰিয়েলটো এটো বহুত ভাল হয় আৰু এই মেখেলাখন এপল সিল্কত হয় আৰু এই চাদৰখনৰে দুটা এনেদৰে লগাই দিছো পাৰি যেহেতু চাদৰখন বহুত পুৰা মানে হোল বডিত ওয়াৰ্ক কৰা আছে যে চাদৰখন হেভি হয় গতিকে মেখেলাখন অলপ সিম্পলত ৰাখিছো তেতিয়াহে আকৌ লুকসটো মানে ওলাব তাৰ ব্লাউজ পিসটো হে এনেদৰে ৰাখিছো হোৱাইট আৰু এই অৰ্গেনজা কাপোৰটো ৰাখিছো স্লিপছত ধুনিয়াকৈ এইটো অৰ্গেনজা কাপোৰটো লগাই লব পাৰিব যেনেকুৱা ধৰণৰ স্লিপস নবনাই কিয় পিন্ধিলে সকলোকে ভাল লাগিব আৰু কেনেকুৱা লাগিব আপোনালোকে ভিডিঅটো চাই লওক তেতিয়া মানে গম পাব আৰু লুকসটো কেনেকুৱা লাগিব গতিকে ভিডিঅটো ফটোখন চাই ললে আপোনালোকে ধৰিব পাৰিব এজোৰো খুব ধুনিয়া মেখেলা চাদৰ পাৰ্টি ওয়্যাৰ কৰিব পাৰিব একদম ধুনিয়াকৈ নেক্সট এজোৰ দেখুৱা এজোৰ ইয়েলো কালাৰত হয় ইয়েলো কালাৰত এজোৰ এই কালাৰটো যে একদম মানে ইমান ধুনিয়া লাগে নহয় একদম পাৰ্টি ওয়্যাৰ কৰিব পাৰিব ধুনিয়াকৈ এটা যেহেতু এটা বিয়াৰ সিজন আহি আছে বিয়াৰ সিজন মানে চলি আছে ন এতিয়া একদম বিয়াৰ সিজনত আৰু এজোৰ পিন্ধিলে কেনেকুৱা ধুনিয়া লাগিব এই চাদৰখন হে একে হয় এয়া গুটে হোল বডিতে এনেদৰে এমব্ৰয়ডাৰী ওয়াৰ্ক কৰা আছে মই সাইডটো এনেদৰে লেস লগাই দিছো কিন্তু কালাৰটোৰ কাৰণে মানে এজোৰ বেছি ভাল লাগে আসলে কালাৰটো মানে খুব ব্ৰাইট যে একেবাৰে বিশেষকৈ ছোৱালী সকলক খুব ধুনিয়া লাগিব এটো পিন্ধিলে মানে
ধুনীয়াকৈ মানে এতিয়া ধৰি লওক বিয়া ছিজন চলি আছে আৰু পিন্ধি মানে বিয়াই হওক বা যিকোনো অনুষ্ঠানে হওক পাৰ্টি হওক এইযোৰ ধুনীয়াকৈ বাৰ্থডে পাৰ্টি হওক এইবোৰত মানে ধুনীয়াকৈ পিন্ধিব পাৰিব খুব ভাল হয় এনেদৰে ধৰিব নোৱাৰিব বাৰু মই ফটো লগাই দিম ফটো লগাই দিলেহে মানে কেনেকুৱা আহে লুকছটো আপোনালোকে ধৰিব পাৰিব মেখেলাখনো সেই এপল চিল্কতহে ৰাখিছোঁ এইযোৰ এয়া মেখেলাখন এপল চিল্কত হয় আৰু লেচ লগাই দিছোঁ চাওক যিহেতু চাদৰখন হেভি হয় সেইকাৰণে মেখেলাখন চিম্পুলত ৰাখিছোঁ আৰু এইটো ব্লাউজ পিচটো এইটো এটা ব্লাউজ পিচ আপোনালোকে ফটোখন চাই লওক তেতিয়া ধৰিব পাৰিব আৰু এযোৰ দেখুৱাওঁ এইযোৰো অৰ্গেঞ্জাতে হয় আজি মই 3যোৰ অৰ্গেঞ্জাৰ কাপোৰে আনিছোঁ আৰু এযোৰ মিক্স পাট এইযোৰ অৰ্গেঞ্জাত চাদৰখন কালাৰটো একদম মানে হেৰি পিচ কালাৰ হয় দেই একদম মানে লাইট পিচ কালাৰ হয় কিন্তু মানে সেই ফটোত অকণ বেছিকৈ চৰি ভিডিঅ'ত মানে অকণমান বেছিকৈ ব্ৰাইট আহিছে বাৰু কিন্তু একদম কালাৰটো একেবাৰে পিচ কালাৰ হয় আৰু গোটেই বডিতে মানে ডিজিটেল প্ৰিণ্টেড ৱৰ্ক কৰা আছে যে সেইকাৰণে মানে খুব ধুনীয়া লাগে এইটো একদম মানে আৰু কাপোৰটো একদম ছফ্ট কাপোৰটো হয় খুব ধুনীয়া লাগিব পিন্ধিলে মানে মই ফটো লগাই দিম তেতিয়া আপোনালোকে ধৰিব পাৰিব মানে কেনেকুৱা লাগে নহ'লে এনেই মানে ধৰিব নোৱাৰে আচলতে কেনেকুৱা লাগে এনেই কাপোৰযোৰ চালে ধৰিব নোৱাৰিব আপোনালোকে এনেদৰে বনাই পিন্ধিবও পাৰিব বা আপোনালোকৰ যদি কাপোৰবোৰ পচন্দ লাগিছে তেনেহ'লে মোৰ পৰা আপোনালোকে ল'বও পাৰিব মই অনলাইন থ্ৰুৱেদি DTDC বা পোষ্টেলৰ থ্ৰুৱেদি পঠাওঁ এয়া যদি আপোনালোকে মানে ভাল লাগিছে তেতিয়াহ'লে ল'ব পাৰিব নহ'লে আপোনালোকে নিজেও বনায়ো এনেদৰে পিন্ধিব পাৰিব আইডিয়াটো লৈ পেলাই এয়া দেখিছে নহয় এখন মেখেলাখন এয়া যিহেতু চাদৰখন বহুত হেভি যে সেইকাৰণে মেখেলাখন একদম চিম্পুলত ৰাখিছোঁ আৰু ব্লেকত ধুনীয়াকৈ মেটচ হৈ যায় মই ব্লেকৰ ব্লাউজটো ব্লেকতে ৰাখিছোঁ বাৰু ব্লেক ব্লাউজৰ লগত মানে খুব ধুনীয়া লাগিব ফটোখন চাই লওকচোন বাৰু আপোনালোকে তেতিয়া গম পাব কেনেকুৱা লাগে আৰু লাষ্টত এতিয়া মই পিন্ধি থকা কাপোৰযোৰ দেখুৱাইছোঁ এইযোৰো মই নিজেই ডিজাইন কৰাই হয় কাপোৰযোৰ ৰ'ব অকণ ভালকৈ দেখুৱাই দিছোঁ এইখন চাদৰখন একেবাৰে এইখন আকৌ হয় খাদী চিল্কৰ একদম বিৰাট ছফ্ট কাপোৰটো একেবাৰে মানে সকলো ছিজনতে পিন্ধিব পাৰিব উইণ্টাৰ ছামাৰ মানে একদম খুব কমফৰ্টেবল হয় ব্লাউজ আৰু মেখেলাখন হ'ব ছুপাৰ ছফ্ট কটনত মই ফটো লগাই দিম বাৰু আপোনালোকে ধৰিব পাৰিব আৰু গোটেই চাদৰখনৰ হোল বডিতে এনেদৰে কমলকাৰী প্ৰিণ্টেড ডিজিটেল ৱৰ্ক কৰা আছে আৰু আঁচলটো এনেদৰে আৰু এইটো মুগা কালাৰত মানে মই ধুনীয়াকৈ দহি কৰাই লৈছোঁ পিন্ধিলে মোৰ ভালেই লাগে আপোনালোকেও চাই ল'বচোন বাৰু কাপোৰযোৰ পিন্ধিলে খুব গৰ্জিয়াছ লাগে আৰু অলপ ইউনিক হয় এই কাপোৰযোৰ মই মাৰ্কেটত এনেদৰে কিনিবলৈ মানে পোৱা মানে এনেকুৱা ডিজাইনত মই দেখা নাই আপোনালোকে যদি পচন্দ হয় মোৰ পৰা ল'বও পাৰিব এইযোৰ মই এনেদৰে বনাইছিলোঁ মই বাহিৰৰ পৰা কাপোৰটো অনাই পেলাই বনাইছিলোঁ যদি আপোনালোকৰ পচন্দ লাগে তেতিয়াহ'লে মোৰ পৰা ল'বও পাৰিব এয়া চাওকচোন আৰু ফটোখন মই লগাই দিছোঁ আপোনালোকে চাই লওকচোন বাৰু ফটোখন কেনেকুৱা লাগে কাপোৰ কেইযোৰ দেখুৱালো আপোনালোকক মই নিজেই ডিজাইন কৰা যেহেতু মই ঘৰৰ পৰা সৰু সুৰাকৈ বিজনেছ এটাও অনলাইনতে মানে কৰি আছোঁ নিজেই ডিজাইন কৰা কাপোৰৰ গতিকে আপোনালোকে ইচ্ছা কৰিলে মোৰ পৰা ল'বও পাৰিব যদি আপোনালোকৰ পচন্দ হয় নহ'লেও আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই তেনেদৰে বনায়ো ল'ব পাৰিব নিজেই আৰু কমেণ্টত একেবাৰে জনাবলৈ নাপাহৰিব যে কাপোৰ কেইযোৰ আপোনালোকৰ কেনেকুৱা লাগিলে সেয়াই আৰু আজি ভিডিঅ'টো গতিকে সামৰণি মাৰোঁ বুলি ভাবিছোঁ যদি আপোনালোকে ফেচবুকত চাই আছে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ফেচবুক পেজটো ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশ্যন আইকনটো অন কৰি থ'ব তেতিয়াহে আকৌ মোৰ ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব গতিকে আজিলৈ আহোঁ বাই